ভাইয়া ফুচকা বনাই আছে, ৰেডি কৰি আছে। দামী চব্জিবিলাক পকি গৈছেচোন। ৰেকৰ্ড হৈ আছে নে? অ'কে। তো ফাইনেলি ফ্ৰেণ্ডছ, মই GoPro Hero 9ৰে ভিডিঅ' কৰি আছোঁ। তো হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। তো ফ্ৰেণ্ডছ, আজি ভিডিঅ' বনোৱাৰ কোনো প্লেনিং নাছিল। আজিতো ছেটাৰডে হয় আৰু আজি হ'ল সোণাপুৰত বজাৰটো। তো সোণাপুৰত গৈ অকণমান বজাৰ কৰিব লগা আছে আৰু ওপৰে দাম দৰ এইবিলাক নকৰোঁ আৰু ওপৰে সোণাপুৰ বজাৰখন অকণমান এক্সপ্ল'ৰ কৰিব চেষ্টা কৰিম। আৰু মোৰ অকণমান বেলেগ কামো আছে, সোণাপুৰৰ পৰা কিবা কিবি ল'ব লগা আছে। তো ভাবিলোঁ GoProটো ভালদৰে টেষ্টো কৰা হোৱা নাই, Hero 9টো এইটো ভালদৰে টেষ্ট কৰা হোৱা নাই, লৈ থৈছোঁ যদিও ভিডিঅ' তেনেকৈ বনোৱা হোৱা নাই। তো এতিয়া গৈ আছোঁ সোণাপুৰ বজাৰটো, তাত গৈ আপোনালোকক গোটেইখিনি কি এক্সপ্ল'ৰ কৰিলোঁ, এনেই ওপৰে থুলমূলকৈ হ'লেও অকণমান দেখাব চেষ্টা কৰিম। তো বলক ফ্ৰেণ্ডছ, আপোনালোকক মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। লেটছ বিগিন। হেল্ল', বাই বাই। অ'কে, তো ফ্ৰেণ্ডছ এতিয়া গৈ আছোঁ সোণাপুৰ মাৰ্কেট। তাত অকণমান কিবা কিবি ল'ব লগা আছে আৰু ভাবিলোঁ অকণমান ব্লগিং ভিডিঅ' এটা বনাই দিওঁ সৰু সুৰাকৈ। তো বলক, লেটছ গো। অলপ আগত বহুত বেছি ৰ'দ দি আছিল, কিন্তু এতিয়াতো গোটেই দেখোন গোমল পৰিল। বৰষুণ চৰষুণে আহে নেকি লাহেকৈ। অলপ আগততো পূৰা ৰ'দ, একদম ওলাব নোৱাৰা ৰ'দ, গৰম গোমল কৰি আছে যদিও কিন্তু গৰমটো ঠিকে লাগি আছে, গৰমটো পূৰা দি আছে। হ'লেও ইয়াৰ পৰা যাব লাগিব লেফ্ট চাইড গ'লে সোণাপুৰ মাৰ্কেট। সোণাপুৰ ঠাইখিনি মানে পূৰা ধাবা, ইফালে আপোনাৰ ধাবা ৰিজৰ্ট এইবিলাকেদি পূৰা ভৰ্তি হৈ আছে। খানাপাৰাৰ পৰা এনেকৈ আহি পেলাই যোৰাবাটৰ পৰা ইফালে চব মানে ধাবা ৰিজৰ্ট, বহুত ডাঙৰ ৰিজৰ্ট ধাবা এইবিলাক আছে ইয়াত। ভাল লাগে আৰু এনেকৈ আপোনালোকেও আহিব পাৰে, বহুত ধুনীয়া ৰিজৰ্ট আছে। ইফালে আছে টুল প্লাজা 500 মিটাৰ। অলপ আগত মানে যিটো সোণাপুৰৰ টুল প্লাজা হয়, অলপ আগত আছে। তো আৰু অলপ দূৰ গ'লে পাই আছোঁ টুল প্লাজা, যিটো আপোনাৰ টোল গেট বুলি কয়। এই ঠাইখিনিত মানে এটাই বেছি অসুবিধা হয়, মানে যিবিলাক নেকি ইয়াৰ লোকেল বা এই ওচৰে পাজৰে যিবিলাক নেকি যায়, মানে সিহঁতে মানে ৰং ছাইডত আহে। যিবিলাকে এই ছাইডে যায় মানে সিহঁতে এনেকৈ আহোঁতে মানে যিবিলাক আপোনাৰ ডিভাইডাৰ আছে, যিবিলাক ৰোড ক্ৰছ ডিভাইডাৰ, সেইবিলাক বহুত দূৰ আছেতো, তাৰ কাৰণে সিহঁতে মানে ৰং ছাইড হৈ আহে। আৰু ৰং ছাইড অহাৰ ফলত যিবিলাক নেকি ৰাইট ছাইডে যে যাই থাকে, মানে যিবিলাক নেকি নিজৰ ছাইডত যাই থাকে, সিহঁতৰ বহুত বেছি অসুবিধা হয়। উপায়ো নাই দিয়াছোঁ, মানে যিহেতু আপোনাৰ ৰোডটো ক্ৰছ কৰিবৰ কাৰণে বহুত বেছি ডিষ্টেঞ্চ কভাৰ কৰিব লাগে, তাৰ কাৰণে সিহঁতে শ্বৰ্টকাটে মাৰি দিয়ে আৰু। তো ফ্ৰেণ্ডছ, এইখন হৈছে সোণাপুৰৰ টুল প্লাজা। গাড়ী বেছি নাই, বেলেগ দিনাটো পূৰা ভিৰ থাকে মানে। ফ্ৰেণ্ডছ, আজি ভিডিঅ' বনোৱাৰ একচুৱেলি কোনো প্লেনিং নাছিল, মানে ক'তো যোৱাৰ কোনো প্লেনিং নাছিল। ভাবিলোঁ GoProটো লৈ থৈ দিছোঁ, কিন্তু ভালদৰে টেষ্ট কৰা হোৱা নাই, ইয়াৰ মটোব্লগিং টেষ্ট কৰা হোৱা নাই। তো ভাবিলোঁ অলপ টেষ্টো কৰা যাওক, আৰু লগতে সোণাপুৰ মাৰ্কেটখন আপোনালোকক, যিহেতু একচুৱেলি চাউণ্ডৰ অলপ ইছ্যু থাকিব পাৰে, মানে মই ইয়াৰ এক্সটাৰ্নেল মাইক লগোৱা নাই। যিটো GoProত যিটো মাইক আছে, মানে যিটো মাইক আছে সেই মাইকেদিয়ে মই ৰেকৰ্ড কৰি আছোঁ, মানে এক্সটাৰ্নেল মাইক এতিয়ালৈকে লগোৱা নাই। মানে এনেই সোণাপুৰ আহি পালোঁ, চিধা নাযাওঁ আমি, লেফ্ট ছাইডে তলেদি যাম, তালে গ'লে সোণাপুৰ মাৰ্কেট পাম। ইলেক্ট্ৰিকেলৰো অকণমান বস্তু ল'ব লগা আছে, কিবা কিবি বৰ্ড চুইচ এনেকুৱা কিবা কিবি ল'ব লগা আছে। আপোনালোকে যদি মোৰ ছেকেণ্ড চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। ইলেক্ট্ৰিকেল আছাম বুলি আছে, আৰু তাত মই বহুত ধুনীয়া ইলেক্ট্ৰিকেলৰ লগত জড়িত ভিডিঅ'বিলাক দি থাকোঁ। তো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ফাইনেলি সোণাপুৰৰ বজাৰৰ ভিতৰত সোমাই গ'লোঁ। এনেইতো ইয়াত বহুত বেছি ভিৰ হয়, যিহেতু লকডাউন চলি আছিল, তাৰ কাৰণে ভালদৰে খোলা নাই, আৰু ভিৰো কম। যিহেতু আৰু মই পিছবেলা আহিছোঁ, আগবেলা আহিলে হয়তো বহুত বেছি ভিৰ পালোঁ হয়। Can't you see that I'm everything you need and you're gonna be okay just as long as you are. মোক এইবিলাক বেলেগ একো বস্তু নালাগে, মোক লাগে অকণমান চব্জি লগা আছিল। এইফালে পূৰা চেণ্ডেল কিবা কিবি, এইফালে কাপোৰ পূৰা বহি আছে আৰু মাৰ্কেট। And even though all I've been told, we can know we can do. Friends, দেখো পাইছে এইবিলাক গেলামাল বজাৰ, আলু
চব্জিৰ বজাৰ মানে নিগনি মৰা ঔষধহে লগা হৈছিল বহুত বেছি উৎপাত হৈছে ৰুমত কেইটামান নিগনি আছে মানে বহুত বেছি উৎপাত হৈছে পুৰা লেট্ৰিন কৰি থৈ যায় ৰুমত এইবিলাক চব্জিৰ বজাৰ বহুত বেছি ডাঙৰ বজাৰ হয় ইয়াত সোণাপুৰ যিখন বজাৰ হয় মেইন টাউনৰ ভিতৰত এইখন বহুত বেছি ডাঙৰ বজাৰ হয় মানে বহুত ডিষ্টেঞ্চ কভাৰ কৰি আছে গোটেই চাইডে চাইডে বহুত দূৰত লাগি গোটেই মাৰ্কেটে হয় এইবিলাক গোটেই চব্জিৰে মাৰ্কেট হয় গোটেই চব্জিয়ে পাই ইফালে এবাৰ ইফালে গৈ আছোঁ মোৰ অকণমান চব্জি লগা আছে ফুল কেনেকৈ কম নাই তো ফ্ৰেণ্ডছ মই অলপ ফুলকে লৈ লওঁ বাৰু আৰু ইফালে ভাতকেৰেলা অলপ লৈ ল'ম ফুল অলপ দামী চব্জিবিলাক পুৰা ধুইছে দেখো বহুত আধা কিলো দে ফ্ৰেণ্ডছ মই ইফালে ফুল আৰু ভাতকেৰেলা লৈ ল'লোঁ কেইটা কৰিছে নেমু হা 10 টকাত কেইটা অঁ চাৰিটা নেতা নেমু লৈ ল'লোঁ 10 টকাত চাৰিটা দিলে চাৰিটা নেমু লৈ ল'লোঁ ফুচকা বহুত দিন হ'ল ফুচকা খোৱা হোৱা নাই তো দুটামান ফুচকা খাই লওঁ বোলে আমাৰ ভাইয়া ফুচকা বনাই আছে ৰেডি কৰি আছে আলু চানা বাদাম খোৱা ফুচকা দেখা পালে জিভা পানী পৰে ফাইনেলি ফুচকা খাই ল'লোঁ ইয়াত বহুত ধুনীয়া ফুচকা আছিল দাদাজনে বহুত ধুনীয়াকৈ বনাই দিছে টেষ্টি বনাইছে যিহেতু মোৰ অকণমান ইলেক্ট্ৰিকেলৰ বস্তু ল'ব লগা আছে তো ইয়াতে মোৰ এখন চিনাকি দোকান আছে ইয়াত সোমাই আছে তাৰপৰা ধুনীয়াকৈ বৰ্ড কিবা কিবি লৈ ল'ম কি খবৰ ভাল বৰ্ড বনাব পৰা চাৰিটা তো ফ্ৰেণ্ডছ ফাইনেলি যিখিনি লাইনৰ বস্তু ল'ব লগা আছিল ইলেক্ট্ৰিকেলৰ বস্তু সেইখিনি লৈ ল'লোঁ আৰু কিবা কিবি খায়ো ল'লোঁ লগতে তো এতিয়া যাব লাগে ঘৰত আৰু এতিয়া সময় হৈছে 3:55 PM তো যাব লাগে বৰষুণ আহিব পাৰে বতৰ ইমান বেছি ভাল নহয় তো চলো Trying to recover when you're trying to keep it undercover. You know that I will always be your lover, and you ain't never gonna find a. So friends, finally GoPro test কৰিলো ইয়াৰ কোৱালিটি কেনেকুৱা হয় আপোনালোকে কমেন্ট কৰি ধুনীয়াকৈ জনাই দিব ইয়াৰ কোৱালিটি কেনেকুৱা আহিছে ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ এই ভিডিঅ'টো পুৰা মটো ব্লগিঙতে সমাপ্ত কৰি দিওঁ এতিয়া গৈ আছোঁ ঘৰত তো যদি ভিডিঅ' চাই ভাল পালে এটা লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ টিল দেন টাটা Bye bye. Another that's like me, can nobody be like me, can nobody ever me, everything. একদিন এইফালেদি যাব লাগিব ৰ'বা এই বাইকৰ ছাইডটো বাদ দি পেলাই একদিন মাজেদি যাম চাৰিচকীয়া আহি চাম কেনে হয়